এতিয়া টাইম হৈছে 3:55 দুপৰীয়া আৰু আজি ইমান বেছি ঠাণ্ডা আৰু পুৰা আন্ধাৰ হোৱাৰ নিচিনা হৈছে যিকেইটা পুৰা আন্ধাৰ হৈ গৈছে মই ঘৰলৈকে আহি আছোঁ কাপোৰ কেইখনমান আছে কাপোৰ কেইখন নিব আৰু যাব ওলাইছোঁ ইমান তাৰমানে শব্দ কাষৰ এঘৰ ঘৰ বনাই আছে এইফালে সেইফালে ঘৰ বনাই আছে ঘৰৰ তাৰে কি ইমান শব্দ মানে থাকিব উপায় নোহোৱা হৈছে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে একেবাৰে এনেকুৱা শব্দ হৈ থাকে আৰু এতিয়া মই ছাতৰ ঘৰত আহিছোঁ যাব ৰেডি হৈছোঁ আমি যাম এতিয়া পাঞ্জাবাৰী ভাগিনজনীৰ বাৰ্থডে আছে বাৰ ছোৱালীজনীৰ হাজবেণ্ডৰ বাৰ ছোৱালীজনীৰ আৰু তাত বাৰ্থডে কালি বাৰ্থডে কালি যিহেতু আজি বাইদেউ মাতিছে আজি যামগৈ আৰু তাৰ তাতে যোৱাৰ আগতে আমি এজেগাত সোমাই যাম ক'ত সোমাম আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'টো ক'ত সোমাওঁ দেখাই থাকিম আৰু এতিয়া কিবা কিবি কাপোৰ মেলি থোৱা আছে কাপোৰবোৰ লৈ যাওঁ আমাৰ ওপৰতে বহু হাজবেণ্ডৰো গুণগুণ শুই আছে মই ৰেডি হৈ ল'লোঁ গুণগুণে শুই টোপনিৰ পৰা উঠিলে তাইক ড্ৰেছটো পিন্ধাই দিম তাৰপিছত আমি যামগৈ সেয়াই আৰু ইমান বেছি ঠাণ্ডা বতৰটো আপোনালোকক দেখুৱাব বেক কেমেৰা কৰি বৰষুণ দিব দিব যেন লাগিছে নাজানো আৰু বৰষুণ আহিলে যে আৰু কিমান ঠাণ্ডা পৰিব শ্বিলঙত বৰফ পৰিছে বাবে কিজানি ইমান ঠাণ্ডা পৰিছে কিন্তু অইনবাৰ ইমান ঠাণ্ডা নপৰে কিন্তু এইবাৰ ইমান বেছি ঠাণ্ডা পৰিছে থাকিব মানে থাকিব নোৱাৰা হৈছে পিছে যি কি নহওক ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাই নাই এতিয়ালৈকে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু আজি ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিলোঁ আৰু ক'ত যাম দেখুৱাম আপোনালোকক চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ঘৰৰ কাম কৰি থকাবলৈ যে কৈছোঁ এয়া মাটিবোৰ এনেকৈ কি বা বনাব নাজানো আৰু আজি 3 মাহমানে হ'ল এনেকৈ মাটি খুন্দি থকাই দেখা পাইছোঁ ঘৰে বনাব নে অট্টালিকাই বনাব গম নাপাওঁ আৰু এয়াই ৰুমৰ পৰা ওলাই অহা আধা ঘণ্টামান হ'ল আৰু এতিয়া আমি পালোঁ 6 মাইল এতিয়া আমি যাম আমি যে কৈছিলোঁ ক'ৰবালৈ যাম তালৈকে যাম আপোনালোকক দেখুৱাম আৰু এয়া য'ত যাব আহিছোঁ তাৰে সন্মুখৰ দৃশ্য গেটৰ বাহিৰৰ এয়া কিছুমান জুৱেলাৰী ডেক'ৰেশ্যনৰ বস্তু এইবোৰ কিবাকিবি আছে আৰু এয়া ষ্টাৰ্ট হৈছে 24 ডিচেম্বৰ 2021ৰ পৰা 2022 19 জানুৱাৰীলৈকে চলিব আপোনালোকে ইয়াত আহিব পাৰে ইয়াত বিভিন্ন ধৰণৰ বস্তু আপোনালোকে দেখিবলৈ পাব আৰু এয়া হৈছে বাহিৰৰ দৃশ্যবোৰ ইয়াত জুৱেলাৰী দোকান দিছে বাহিৰতে আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ আহক আপোনালোকক ভিতৰলৈ লৈ যাওঁ আৰু ইয়াৰ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখুৱাম লগতে ময়ো চাম আপোনালোককো দেখুৱাম এইখন হৈছে মেইন গেট ট্ৰেড ফেষ্টিভেল 2022 চলি আছে আৰু ইয়াৰ ভিতৰৰ দৃশ্য ইয়াক ধুনীয়া লাইটিঙৰ ব্যৱস্থা কৰিছে বহুত ধুনীয়া লাগিছে বাহিৰৰ পৰা আৰু ভিতৰত আপোনালোকক দৃশ্যবোৰ দেখুৱাম আৰু ইয়াত চেলফি পইণ্টো দিছে আৰু ধুনীয়াকৈ আপোনালোকে ইয়াত ভিডিঅ' বা ফটো উঠিব পাৰে আপোনালোকে লগতে বিভিন্ন ধৰণৰ বস্তু আপোনাৰ ইয়াৰে গুৱাহাটীৰ পৰা বাহিৰৰ বস্তু আহিছে আপোনালোকে চাব পাৰে আৰু সোমাই আহি প্ৰথমতে আপুনি পাব লটাৰী এই লটাৰী খেলি আছে 20 টকাত গোটেই বস্তু ইয়াৰ ভিতৰত যিকোনো এটা নাম্বাৰ ল'ব লাগিব লৈ আপুনি ইয়াতে এইটো ঘূৰাই দিব ঘূৰালে আপোনাৰ যদি নাম্বাৰটো পৰে তেতিয়াহ'লে ইয়াৰ পৰা যিকোনো বস্তু গাড়ী আছে তেল চাবোন কণী এইবোৰ যে বহুত কিবাকিবি বস্তু আছে সেইবোৰ আপোনালোকে ল'ব পাৰিব আৰু এয়াই এবাৰ খেলি চালোঁ কিন্তু ভাগ্যত নাই আমাৰ আমি নাপালোগৈ 100 টকামান খেদালোঁ কিন্তু নাপালোঁ 5 বাৰ খেলা হৈছিলে আৰু ইয়াৰ প্ৰচেছটো আপোনালোকক দেখুৱাম এয়া দিছোঁ 18 নম্বৰত আৰু এতিয়া ইয়াৰ প্ৰচেছটো ইয়াক কেনেকৈ ঘূৰাই আপোনালোকক দেখুৱাম এয়া ঘূৰাব ধৰিছে আৰু এয়া চাবচোন আমি লগাইছিলোঁ 18 নম্বৰ লাগিলেগৈ 1 নম্বৰ আমাৰ ভাগ্যত নাই তেনেকৈ বহুত কেইবাৰ খেলিলোঁ কিন্তু নাপালোঁ আপোনালোকক এবাৰেই দেখাইছোঁ এতিয়া ভিতৰলৈ সোমাই আহিছোঁ ইয়াত বিভিন্ন ধৰণৰ দোকান আহিছে কাপোৰৰ পৰা কচমেটিক কাপোৰ বিভিন্ন ধৰণৰ মেকআপৰ বস্তু চেণ্ডেল ঘৰত ইউজ হোৱা ৰেগুলাৰ ইউজ হোৱা কিছুমান ঘৰ মোচা এইবোৰ কাৰ্পেট বিভিন্ন ধৰণৰ বস্তু আহিছে আপোনাৰ কুচিনা আৰু চিমনি আৰু ধুনীয়া ধুনীয়া জেকেট তেনেকুৱা ধৰণৰ বহুত বেছি বহুত বস্তুৱে ওলাইছে আৰু এয়া মেখেলা চাদৰৰ দোকান লগতে আপোনাৰ হোম ডেকৰেটৰ বস্তু বহুতখিনি বস্তুৱে আহিছে জাপি বেগ আপোনাৰ বেতেৰে বনোৱা সেইবোৰ গোটেইবোৰ বহুত ধুনীয়া লাগিছে ইয়াত আৰু আপোনাৰ খৰাহী ডলা এইবোৰো ইয়াতে পাব বাঁহৰ বস্তু গোটেইখিনি পাব আপুনি ইয়াতে আহিলে
বিভিন্ন ধৰণৰ বস্তু আছে আৰু ইয়াতে আপুনি আহিলে আপোনালোকৰ মন পচন্দৰ যিকোনো বস্তু আপুনি লৈ যাব পাৰিব কম বেছি পৰিমাণৰ আৰু চোফা এয়া ধুনীয়া ধুনীয়া চোফা আহিছে বৰ ধুনীয়া লাগিছে দাম সুধিছিলোঁ 85,000 কৈছিলে সেইযোৰত আৰু এইফালে এয়া বিভিন্ন ধৰণৰ কাৰ্পেট বেডশ্বীট এনেকুৱা বহুত ধৰণৰ পুতলাৰ দোকান তেনেকুৱা আৰু এতিয়া আমি আহিছোঁ ফুচকা খাবলৈ বাহিৰলৈ আৰু ফুচকা খাই গৈ আমি ভিতৰত আপোনালোকক পুনৰ বিস্তাৰ মুহূৰ্তবোৰ দেখুৱাম প্ৰথমতে ফুচকাটো খাই লওঁ আৰু ইয়াত বিভিন্ন ধৰণৰ আহিছে কাণফুলি নাকফুলি লগতে আপোনাৰ আঙুঠি ঘৰত সজোৱা বহুত ধৰণৰ বস্তু আহিছে এইবোৰ চব বাহিৰৰ পৰা আহিছে বাহিৰৰ কেলকাতাৰ পৰা আহিছে খুৰীজনী আৰু এয়া ইয়াৰ হাজবেণ্ডে ল'লে এটা আঙুঠি এয়া কাছ থকা এইটো আঙুঠি পিন্ধিলে বহুত বেছি ভাল বুলি শুনিছোঁ আৰু এয়া অসমীয়া গহনাৰ দোকান ময়ো এটা ল'লোঁ আঙুঠি আৰু এইফালে আমাৰ গুণগুণৰ কি যে ফূৰ্তি তাই আহিব পৰা দৌৰি ফুৰিছে আৰু ইফালৰ পৰা সিফালে দৌৰি ফুৰিছে তাই তাইক এই বাইদেৱে দিলে টুপিটো তাইক গিফ্ট দিলে এয়া বহুত ধৰণৰ বাচ্চাৰো কাপোৰ আহিছে ডাঙৰৰো কাপোৰ আহিছে আৰু এতিয়া আমি ওলাই আহিছোঁ যিহেতু আমি যাব আহিছোঁ পাঞ্জাবাৰী আৰু এতিয়া তালৈকে যাওঁ যিহেতু ৰাতিও হৈছে আৰু বৰষুণ পেলাব বুলি ভয়ো লাগে পালো এয়া হৈছে ৱাটাৰ বটল আৰু লগত হৈছে টুপি কেপ ভিনদেউ দিছে নিউ ইয়াৰ বুলি গুণগুণ টোপনি গ'ল আৰু আমি লাগিলোঁ এতিয়া বেলুন ফুলাব ভাগিন দুজনী আৰু মই তেনেকৈ বেলুনবোৰ ফুলাই আছোঁ এতিয়া ফুলাই পেলাই এইবোৰ আঁৰিব লাগিব কেনেকৈ আৰু আপোনালোকক দেখুৱাম আৰু ইমান বেছি ঠাণ্ডা লাগিছে চুৱেটাৰটো পিন্ধি আজি ফুলিবই পৰা নাই আৰু এতিয়া বেলুনবোৰ ফুলাই লৈ মুখ বিষাই গৈছে আৰু এতিয়া ডেক'ৰেশ্যন পূৰা হৈ গ'ল কমপ্লিট এয়া বেলুনবোৰ আঁৰিলোঁ তেনেকৈ আপোনালোকক দেখুৱাম ভিতৰত মানুহবোৰ আহিছে আৰু এয়া এনেকৈ আৰু এইফালে ডাইনিং ইয়াতে খোৱাৰ ব্যৱস্থা কৰিছে আৰু এইফালে এনেকৈ বেলুনবোৰ আঁৰিছোঁ আৰু ভিতৰত দৃশ্যবোৰ আপোনালোকক দেখুৱাম ভিতৰত বিশেষ একো কৰা নাই বাৰ্থডে যেতিয়া কেক কাটিব সেইখিনি জেগাই অলপ ডেক'ৰেশ্যন কৰা গৈছিলে আৰু এয়া মাৰি আছো বৰ্তমান ও মা ইফালে উঠোৱা ইফালে উঠোৱা দাদা ফেলে দাদা তোর দাদা ফেলে।